নমস্কাৰ আপোনালোকে চাই আছে ফিঙাটিভি ব্লগ আৰু বৰ্তমান আপোনালোকে গমে পাইছে পেজৰ দিনাখন ফটো এখন দিছিলোঁ আৰু আপোনালোকৰ মৰম আৰু ৰাখিবাৰ কাৰণে হোটেল এখন দিবা চেষ্টা কৰিছোঁ আৰু এইখিনি জেগাত বা এইখিনি অঞ্চলত এখন ভাল হোটেল নাছিল কিন্তু আপোনালোকৰ মৰম ৰাখিবাৰ কাৰণে এনেকুৱা এখন হোটেল দিবা চেষ্টা কৰিছোঁ এয়া চাওক ইয়াতে চব বস্তুৱে হ'ব আৰু আৰু আপোনালোকে ইমান ধুনীয়াকৈ চাই আছে ভিডিঅ'বিলাক আৰু তাৰ মাজতে ভিডিঅ' কৰিবলৈকেও চেষ্টা কৰিম আৰু দোকানতো থাকিম ৰাতিপুৱা মোক পাব ভাতিবেলাও পাব আৰু সন্ধিয়া সময়তো মোক দোকানতে পাব কোনোবাই আহিলে আৰু মোৰ মানুহ এতিয়া দোকানলৈকে আহে ঘৰলৈকে এতিয়া নাযায় মোক লক্ষ্য কৰিব আহিলে সেইকাৰণে যদি কোনোবাই আহিব বিচাৰি তেতিয়াহ'লে মোক দোকানলৈকে আহিলে হ'ল হলৈ চুকাত আছে দোকানখন আৰু গুৱাহাটীৰ পৰা নয়নদাও আহিল ইয়া এয়া কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব ভাল লাগিছে নে বেয়া লাগিছে আৰু ডেকৰেশ্যনটোৰ কথাও ক'ব কেনেকুৱা লাগিছে নয়নদা একদম ধুনীয়া যে এনেকুৱা নতুন মানে হেৰি কাম এটা হাতত পাইছা তাৰ কাৰণে বহুত ধন্যবাদ এতিয়া আহি ক'ৰবাৰ পৰা আহি কিনে ইয়াতে অলপ জিৰাব মানে এটা জাগা ভাল হৈছে নিজৰে ভাইটি গতিকে খাবও পাম আৰু লগতে তোমাৰ লগতো অলপ মানে কথা পাতিম কথা পাতিম অঁ ইয়াতে এতিয়া বহুতবিলাক মানুহ ধৰ লক্ষ্য কৰিবও আহে এতিয়া মোক হলচুক এটা পাব আৰু মই থাকিমে পাই আৰু বহুতে কৈছিল যে তই ধাবা কিয় নুখুলি বা ওৱান শ্বপ কিয় নুখুলি মই এতিয়া কৈছোঁ যে মই মদ খাওঁ মই ধান খাওঁ মই ড্ৰাগছ খাওঁ মই মৰো মোৰ সেইটো কথা আৰু মোৰ লগতে আৰু দহ বাৰজন উঠি অহা নৱজনক কিয় বেয়া ফালে লৈ যাওঁ সেইকাৰণে মই কৈছোঁ নালাগে ওৱান শ্বপ ধাবা এইবিলাক নুখোলোঁ কিন্তু এই হোটেলখন দিছোঁ ৰাইজৰ সুবিধাৰ্থে আৰু আপোনালোকে আহিব ধুনীয়াকৈ ইয়াৰ চব বস্তু আছে একো চিন্তাই কৰিব নালাগে চববিলাক পাব একদম ৰহস্য বস্তু আমাৰ ভাইটি দ্বীপে বনাইছে এই ফিল্টাৰটো বিশেষকৈ আকৰ্ষণীয় হৈছে মই আহিয়ে চব এই ফিল্টাৰটো ফিল্টাৰটো চাওক বেলেগ চিষ্টেমত বনাইছে কিন্তু মই কিন্তু এই চিমেণ্টৰ এয়া মাটি দি বনোৱা সেইটো হ'লে বহুতখিনি হেৰি হ'লে মাটি মানে কি বালি চিমেণ্টেদি বনোৱাটো সেইটো ডাঙোতেও কষ্ট সেইটো এতিয়া আনচাৰ এটা ভিতৰত মিস্ত্ৰীয়ে কি চিষ্টেমেদি বনাইছে তাৰমানে আচৰিত মই কৈছোঁ কি তাক এক জেগাত মই দেখিছিলোঁ এনেকৈ বনাই দি বুলি এই বনাওঁতে এইটো বনাইছে আৰু এমে ইমান পানী ধৰে তাৰমানে একদম ফুল হৈ থাকে যদি সেয়া হ'ল হয় অলপ কম হ'ল হয় কিন্তু এইটো সেইটোৰ নিচিনা ডাবল হয় তাৰমানে এয়া ইয়াত লাগে পানী এইখিনি মানে লাগে পানী থাকে এইখিনি পে সেয়া বালি শিল চিমেণ্ট আৰু এয়া আছে সেইটোৱেইটো ধুনীয়া এয়া চাওক দোকান এইখনে আপোনালোক আহিব একো চিন্তাই কৰিব নালাগে চববিলাক বস্তু পাব আৰু ৰাইজৰ সঁহাৰি বৰ্তমান ভালে আৰু ইয়াতে গম পোৱাবিলাক আহিছে প্ৰায় ইফালেদি গেলি মেইন ৰাস্তাটো এইটো একদম মংগলদৈ যাব পাৰি এই ৰাস্তাটোদি আৰু এইটো হ'ল হলচুকা চকটো আগতে আছেই এইটো আৰু আজি তিনিদিন ধুনীয়াকৈ খোৱাব এইটো চকৰ ওচৰতে এইখিনি আপোনালোকে গম পালে ৰৈ ফালে সোমাই আহিলে হ'ল এয়া কমেণ্ট কৰি জনাব আপোনালোকে কেনেকুৱা হৈছে এইবিলাক বস্তু আছে বৰ্তমান এতিয়ালৈকে আৰু খেলাং কেচাং হৈ আছে এই